গোৱালপাৰাৰ ৰাজ্যিক ঘাইপথত বন্যহস্তীৰ মৰ্ণিং ৱাক। মৰ্ণৈৰ ৰাজ্যিক ঘাইপথেৰে ৰাতিপুৱাই কেইবাবাৰো অহা যোৱা কৰে এজাক বন্যহস্তীয়ে, ফলত বহু সময় ধৰি যান বাহনৰ চলাচলো বন্ধ হৈ পৰে। দহিকটা বনাঞ্চলৰ পৰা ওলাই অহা 20-25 জনীয়া হাতীৰ জাকটোৱে কেৱল পুৱাই নহয় যিকোনো সময়তে ৰাজপথত বিচৰণ কৰে। গোৱালপাৰাৰ মৰ্ণৈ বা দহিকটাকে ধৰি দৰংগিৰি চেঁচাপানী অঞ্চলতো বন্যহস্তীৰ মুক্ত বিচৰণ। ইফালে অঞ্চলটোৰ সজাল ধৰা ধাননি পথাৰত ধান খাই গচকি অনিষ্ট কৰে বন্যহস্তীৰ জাকটোৱে। বন বিভাগে গুৰুত্ব প্ৰদান নকৰাৰ অভিযোগ ৰাইজৰ। দুধনৈৰ পৰা অৰূপ নাথ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।